Namaskar, swagatam janaisu. Diphu Medical College or final result ketia dibo. Namaskar bondhokol, mu naam ase Shri Ankur Sarmah aru apunake sai ase apunokor apon channel JOBMALEASSAM. Jot Oxom totha Kendriya Sarkaror bibhinno dhoronor sakori lokote sakori somporke bibhinno dhoronor totthyo pati aru proyojonio prashno kakot homu alochona kora hoy. Jodi apunake ponprothom bar babe amar channel to visit korise onugroho kori channel to subscribe koribo lokote kakor bell button to press kori all kori rakhibo. যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ' নটিফিকেশ্যনে আপোনালোকে পুন প্ৰথমবাৰৰ বাবে লাভ কৰিব পাৰে কাৰণ যদি আপোনালোকে অল কৰি নাৰাখে তেতিয়া আমাৰ নটিফিকেশ্যন হ'ব আপোনালোকে লাভ নকৰিব যাৰ ফলত বহুত দৰকাৰী ইনফৰমেশ্যন আপোনালোকে মিছ কৰিব পাৰে সো অল কৰি ৰাখিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চাই যদি ভাল পাই নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু-বান্ধৱী আৰু হাঁহ-হমনীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ ডিফু মেডিকেল কলেজৰ Result homo ketia out of or final result homo ketia out of can it might year written test or result like logote Bhaiba homo honesto hoigose so service take robot year service take care service November like a Bhaiba homo asil are Bhaiba homo result ketia out of eom programmer ami at a Bhavius result ketia out of so ami etialake year final result ketia out of kun official notice out one can result out for kun official notice out no so for medical college ami is the onuman corriso December mahor প্রথম 15 টা দিনৰ ভিতৰত অৰ্থাৎ আজি যেতিয়া আমাৰ আমি ভিডিওটো আপলোড কৰোঁ আপোনালোকৰ 2 ডিসেম্বৰ তাৰিখে আমি আপলোড কৰিছোঁ সো আপোনালোকে যেতিয়াই চাই 15 তাৰিখৰ আগত দিয়া চান্স যথেষ্ট আছে কাৰণ 30 তাৰিখে এখন আপোনাৰ অলৰেডি ক্লিয়ার হৈ আছে আপোনালোকৰ ডিফু মেডিকেল কলেজখন আমি কালি ডিফু মেডিকেল ডিফু কৈছিলোঁ সো মই নিজে গৈ দেখি আহিছোঁ ডিফু মেডিকেল কলেজখন মোটামুটি ধুনিয়াকে লাইট চাইট দি বৰ ধুনিয়া কৰিছে ডিফু মেডিকেল কলেজখন সো আপোনালোকে যদি হে মই কাৰণ ডিফু গৈছোঁ সো ডিফু মেডিকেল কলেজখন মই চাই আহিছোঁ সো হেতু কাৰণে সম্পূৰ্ণ কাম ইয়াৰ ইতিমধ্যে কমপ্লিট হৈছে অতি সোনকালে ইয়াৰ উদ্বোধনো হ'ব আৰু ইয়াৰ হৈ যোৱাৰ লগে লগে আপোনালোকৰ সকলো ধৰণৰ কাম আৰম্ভ হ'ব সেইটোকে আমি ক'ব পাৰোঁ যে ডিফু মেডিকেল কলেজৰ ফাইনেল ৰিজাল্ট Group 3 or Group 4 দুইটা ৰিজাল্ট একেলগে আউট হ'ব কাৰণ ইয়াৰ ৰিটেনৰ লগতে ৰিজাল্ট একেলগে দিছিল আৰু ভাইভাহমো একে মুহূৰ্ততে অনুষ্ঠিত হৈছিল আৰু বাকী যিখিনি কেণ্ডিডেটৰ অলৰেডি ষ্টাফ নাৰ্ছ এখিনি অলৰেডি এপইণ্টমেণ্ট হৈ গৈছে সো আপোনালোকৰো একেলগে হ'ব আৰু লগালগ আপোনালোকক এপইণ্টমেণ্ট ডাউনলোড কৰিবলৈ বা এপইণ্টমেণ্ট ল'বলৈও অৰ্ডাৰ কপিটো ওলাব বা আপোনালোকে অফিচৰ পৰা গৈ কোনটো অফিচৰ পৰা গৈ ল'ব লাগে তাৰ অৰ্ডাৰ কপিটো ওলাব সেইহেতুকে আপোনালোকে ফাইনেল ৰিজাল্টৰ কাৰণে ৱেইট কৰক অতি সোনকালে হেৰিলো ডিসেম্বৰ 15 তাৰিখ বা 20 তাৰিখৰ ভিতৰত অৰ্থাৎ ডিসেম্বৰ মাহৰ ভিতৰতে ইয়াৰ ৰিজাল্টসমূহ ওলাব আৰু আমি যিমান দূৰ সম্ভৱ হৈ উঠে আমি যিমান দূৰ ভাবি পাইছোঁ যিমান দূৰ আমি চিন্তা কৰিছোঁ বা যিমান দূৰ আমি সৰ্চৰ পৰা গম পাইছোঁ ডিসেম্বৰ 15 তাৰিখৰ ভিতৰত এটা ইয়াৰ ৰিজাল্ট ওলোৱা চান্স 99% আছে বুলি আমি ক'ব পাৰোঁ আৰু 1% আমি ক'ব নোৱাৰোঁ কেতিয়া কি হয় কাৰণ ডিচিশ্যনবিলাক গভৰ্ণমেণ্টে বা গভৰ্ণমেণ্টে ল'ব আৰু লগতে ইয়াৰ যিখন মেডিকেল বৰ্ড আছে মেডিকেল বৰ্ডখনে ল'ব যিখনে পৰীক্ষা অনুষ্ঠিত কৰি আছে সকলো ডিচিশ্যন তেওঁলোকে ল'ব সেইটোকে আমি ফাইনেল ৰিজাল্টৰ কাৰণে ৱেইট কৰিব লাগিব চ' ডিচেম্বৰ মাহৰ 20 তাৰিখ বা 15 তাৰিখৰ ভিতৰত আমি ৰিজাল্টসমূহ পাম বুলি আশা ৰাখিছোঁ অৰ্থাৎ 15 ডিচেম্বৰৰ ভিতৰত আমি পাম বুলি আশা ৰাখিছোঁ চ' আপোনালোকে আৰু 13-14টা দিন ৱেইট কৰক আপোনালোকৰ ফাইনেল ৰিজাল্টসমূহ নিশ্চয় আহিব আৰু ভাল হ'ব বুলি আশা ৰাখিছোঁ আৰু যিসকলে ভাল হয় অতি সোনকালে তেওঁলোকে নিজৰ মানে এপইণ্টমেণ্ট এটাখন পাব অৰ্থাৎ ডিচেম্বৰ মাহত যদি ডিচেম্বৰ 15 তাৰিখৰ ভিতৰত ৰিজাল্ট হয় তেওঁলোকে এই বছৰ 2019 চনৰ ভিতৰত তেওঁলোকে চাকৰি লাভ কৰিব আৰু জইন কৰি যদি মানে কলেজখন উদ্বোধন হ'ব তো তাৰপিছত তেওঁলোকে জইনো কৰিব পাৰিব চ' আমি এটা সৰু ভিডিঅ'ৰ থ্ৰুৱেদি আপোনালোকক এইখিনি কথা ক'ব বিচাৰিছিলোঁ কাৰণ বহুতো ছাবস্ক্ৰাইবাৰে আমাক কমেণ্ট কৰি আছিল যে ডিফু মেডিকেল কলেজৰ ফাইনেল ৰিজাল্ট কেতিয়া আহিব গ্ৰুপ 3 ফাইনেল ৰিজাল্ট কেতিয়া আহিব গ্ৰুপ 4 ফাইনেল ৰিজাল্ট কেতিয়া আহিব চ' আপোনালোকৰ ৰিজাল্টসমূহ পোহৰ কেতিয়া আহিব তাত আমি ক'লোৱেই ডিচেম্বৰ 15 তাৰিখৰ ভিতৰত অহা চান্স 99% আছে চ' আপোনালোকে যদি ৱেইট কৰক আৰু 15-13টা দিন বা 14টা দিন আপুনি ৱেইট কৰক নিশ্চয় আপোনালোকে গম পাব 14 তাৰিখৰ ভিতৰত আহে নাহে যদি নাহে আমি ডিচেম্বৰ মাহত ৱেইট কৰিব লাগিব কাৰণ তাৰ কিছু কামৰ অফিচিয়েল কামৰ লেহেম হোৱাৰ কাৰণে কিছু দিন লাগিছে কিয়নো নন টেকনিকেলখিনি অতি সোনকালে ৰিজাল্ট আহিছিল নন টেকনিকেলৰো ৰিজাল্ট আহিব কাৰণ মাত্ৰ 4টা দিন হৈ গৈছে আপোনালোকৰ ভাইভা কমপ্লিট হোৱা কিয়নো আজি 2 তাৰিখ হৈছে যদিও আজি 6টা দিন হৈছে চৰি ক্ষমা কৰিব 6টা দিন হৈছে 6দিনৰ ৰিজাল্ট ওলোৱাটো সম্ভৱপৰ নহয় কিয়নো গোটেই বস্তুখিনি কাৰণ ইমান কেণ্ডিডেট আছে তাৰ মাজত গোটেইখিনি বস্তু বাছি লাগিব কাৰণ ছিলেকশ্যন প্ৰচিডিঅ'ৰটো আপোনালোকৰ স্কিল টেষ্ট লেংগুৱেজ টেষ্ট তাৰপৰা আপোনালোকৰ বিভিন্ন ধৰণৰ ছেক্টৰ লৈ আপোনালোকৰ ৰিটেন টেষ্টৰ ৰিজাল্ট সকলো ধৰণৰ বস্তু মিলাই আপোনালোকৰ এই ছিলেকশ্যন প্ৰক্ৰিয়াটো হ'ব সেইহেতুকে আপোনালোকৰ ছিলেকশ্যনত প্ৰক্ৰিয়া কৰোঁতে কাৰণ ইমানখিনি কেণ্ডিডেটৰ মাজত বাছি ওলোৱাটো আৰু যিখিনি কেণ্ডিডেটক কাৰণ ছিলেকশ্যন সকলো কেণ্ডিডেট নাপায় আমি সকলোৱে জানো সকলো কেণ্ডিডেট আমি যিয়ে পৰীক্ষা দিছোঁ সকলো কেণ্ডিডেট আমি এই বস্তুটো লাভ নকৰোঁ পৰীক্ষা কৰিটো কাৰণ যি ফাইনেল ৰিজাল্ট আছে এবাৰ আৰু কোনো কাট অফ নোলায় লাষ্ট ফাইনেল ৰিজাল্ট এখন ওলাব আৰু তাত ৱেইটিং লিষ্টটো আমি জনাৰ ৱেইটিং লিষ্টত ওলায় যদিহে কোনোবাই জইন নকৰে তেতিয়া পিছত তেওঁলোকক মতাটো কথা বেলেগ কিন্তু কোনো ধৰণৰ ৱেইটিং লিষ্ট আমি জনাত ওলায় চ' আপোনালোকে যি পষ্ট আছে ধৰি লওক আপোনালোকৰ যদি নন টেকনিকেল গ্ৰুপ 4ৰ কাৰণে আপোনালোকৰ 150টা পদ আছিল চ' 150জন কেণ্ডিডেটকে ছিলেকশ্যন কৰিব বাকী সকলোকে ফেইল ঘোষণা কৰা হ'ব আৰু তেনেকৈ যদি টেকনিকেল নন টেকনিকেলতো যিমান পষ্ট আছিল সিমান কেণ্ডিডেটকে ছিলেকশ্যন কৰি মাতি নিয়া হ'ব ইয়াকৈ ভিডিঅ'টো সমাপ্ত কৰিব বিচাৰিছোঁ বৰ বিশেষ দীঘলীয়া নকৰোঁ কাৰণ কোনো ধৰণৰ ইনফৰ্মেশ্যন
অফিচিয়েল ইনফৰমেশ্যন আহি পোৱা নাই, চ' খুব দীঘলীয়া কৰি ভিডিঅ'টো টানি লাভ নাই। চ' মই মোৰ ফালৰ পৰা আৰু আপোনালোকৰ যিখিনি কমেণ্ট আছিল কমেণ্টৰ উত্তৰ দিব গৈহে মই এই ভিডিঅ'টো বনাবলগীয়া হ'ল। চ' আপোনালোকে টেনশ্যন নল'ব, যিসকলে পৰীক্ষা দিছিল নিশ্চয় ৰিজাল্টসমূহ ডিচেম্বৰ 15 তাৰিখে অহাৰ আগত চান্স আমি যথেষ্ট পৰিমাণে আছে। আমি যদি কিবা গম পাওঁ ফাইনেল ৰিজাল্টৰ সম্পৰ্কীয় আপোনালোকক লগ লগ ভিডিঅ' এটা বনাই আপলোড কৰিম। আপোনালোকে সেইকাৰণে টেনশ্যন নল'ব, যিহেতু ৰিজাল্টৰ দিয়া দিনাখন মই কোনোদিনে দুপৰীয়া আপোনালোকক ভিডিঅ' আপলোড পৰাপক্ষত নকৰোঁ। সেইদিনাখন মই যেতিয়াই গম পাইছোঁ লগালগ মই নিজৰ অফিচ এৰি মই আপোনালোকক এই ডিচিশ্যনখিনি ৰিজাল্টখিনি ঘোষণা কৰিছিলোঁ। দুটা ভিডিঅ' বেলেগ বেলেগকৈ দেখাইছিলোঁ। চ' যদিহে আহে লগালগ মই ভিডিঅ' বনাই আপোনালোকক দিবলৈ চেষ্টা কৰিম। যো মই অফিচৰ কামৰ পৰা লগালগ অকণমান ৰেষ্ট লৈ হ'লোঁ, মই সেইদিনা লাঞ্চ টাইমত দিছিলোঁ। চ' ৰিজাল্ট মই গম পোৱা লাগিলে আপোনালোকক দিবলৈ চেষ্টা কৰিম। সেইটোকে আপোনালোকে যদিহে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেতিয়া আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ইনফৰ্মেশ্যন আপোনালোকে লাভ কৰি থাকিব। আৰু লগতে অল কৰিব, কিয়নো সেইদিনা এজন কমেণ্ট কৰিলে যে ডিফু মেডিকেল কলেজত তেওঁ পাছ কৰিছিল কিন্তু তেওঁ ভাইভাৰ কথাই গমি নাপালে। চ' আমাৰ ভিডিঅ'সমূহত আমি যেতিয়াবা ডিফু মেডিকেল কলেজৰ এডভাৰটাইজমেণ্টত হৈছে সেইদিনাখনৰ পৰা সকলো ধৰণৰ ভিডিঅ'ই আমি ডিফু মেডিকেল কলেজৰ সম্পৰ্কীয় বা পৰীক্ষা সম্পৰ্কীয় বা ইয়াৰ লগত কুৱেশ্যনবিলাক আমি আপলোড কৰি আছোঁ। চ' আপোনালোকে ভিডিঅ'সমূহ যদি পাই থাকিব বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ বেল বুটামটো প্ৰেছ কৰি অলো কৰি ৰাখিব, কাৰণ অল নকৰিলে আপোনালোকে ন'টিফিকেশ্যনসমূহ লাভ নকৰে, সেইটো কাৰণে প্ৰব্লেম হ'ব পাৰে। সেইটোকে সকলোকে ক'লোঁ যে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰি দিছে অল কৰি ৰাখিব যাতে আমি আপলোড কৰা ইনফৰ্মেশ্যনবিলাক আপোনালোকে লাভ কৰিব পাৰে। একেলগে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ। জয় অসম।